হে এভরিওয়ান ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল মো ইউটিউব চ্যানেলের আন এটা ভিডিওলে আপনার বহু দিনের মত আকবার স্বাগতম জানাইছো বহুদিন ভিডিও দিয়াই নাছিল আকো ভিডিওটা আকো স্টার্ট করেছো আশা করো চাই ভালে পাব আর এতিয়া আমি যাবলে ওলাইছো এঠাইলে আপনার এতিয়া কই নিদো অকমান সাসপেন্সত রাখিছো তেন্তে আমি যেতিয়া অলপ দেরি পাছত কম গই লম তাত গই গই পালেগে আপনার কম কলে গৈছো তেন্তে আমার লগতে আজি আপনাদেরকে লৈ যাওঁ বহুত ধুনিয়া ঠাই হয় আপনাদের নিশ্চয় দেখা পাবই বলক তেন্তে এতিয়া আমার লগতে যাওঁ এতিয়া আমি উলাই মেলি আহিলো ঘরের পৰা এজনী আমার জিমনি রেমানু বলে চাই দিয়া রেমানু এফালে আমি উলাই মেলি আহিলো আমি এটা যাবলে লৈছো আমার যোরহাটতে থাকা বরভেটি বলে থান এটুকু আছে তালেকে যাও শরাই বহু দিন এটা আগবাই থাকছিল শরাই এখন দি থৈ আহোগে এফালে আহিছে আমার এনাই আপা মা আর এফালে আমার ড্রাইভার দাদা আমি ফুফু যাও না নে মানু তেন্তে আকো তাত গৈ লগ পামগে আমি এয়া হেৰি পালোহি এয়া হৈছে মূল গেটখন আৰু এয়া চাকি জ্বলোৱা জেগা আমি পুনে শৰাইখন দি চাকি জ্বলাই ললোঁ আমি এয়া হিমেলি পালোহি চাকি টেকি জ্বলাই মেলি হ'ল এতিয়া আপোনালোকক দেখাম অলপ বহুত বহুত ধুনীয়া ঠাই হয় আপোনালোকো নিশ্চয় আহিব এবাৰ আৰু এয়া গোটেই থানখনৰ চাৰিকাষটো ইমান ধুনীয়াকে ফুলেৰে ফুল ৰুই থৈছে আৰু এয়া কি জানো ফুল ইমান ধুনীয়া ধুনীয়া বগা বগা ফুলি ফুলি আছে এনেকৈ ফুল দেখিলে বহুত ভাল লাগে মনটো আৰু এয়া ধুনীয়াকে চাকি জ্বলোৱা জেগা কৰি দিছে আগতে ভেটি ভাগৰ ওচৰত জ্বলাইছিলে নিমখ দিছিলে এতিয়া কিন্তু তাত জ্বলাবলৈ নিদিয়ে আৰু এতিয়া আহিলোঁ নামঘৰৰ ভিতৰলৈ নামঘৰৰ ভিতৰৰ পৰা এয়া চাওঁচোন ইমান ডাঙৰ আৰু আমাৰ জিমনীজনী ইয়াতো উৎপাত নামঘৰৰ ভিতৰত উৎপাত প্ৰসাদ দিলে এয়া আমি শৰাই চৰাই দি মেলি আজৰি হ'লোঁ এতিয়া অকণমান এই ভেটিটো ভেটিৰ চাৰিওফালে অকণমান এনেই বহিছোঁহি আৰু অকণমান ঘূৰিলোঁ বহুত ধুনীয়া জেগা বহুত শান্তি জেগা ইমান নিজান হৈ থাকে ইমান ধুনীয়া লাগিছে শৰাই চৰাই দিলোঁ প্ৰসাদ চখাদ খালোঁ প্ৰসাদ চখাদ খালোঁ এতিয়া অকণমান ফুৰোঁ ইয়াতে তাৰপিছত যামেই আৰু আমাৰ জিমনীজনী সেইজনী উৎপাত ইয়াতো উৎপাত ভেটি ভাগ এয়া হয় ইয়াৰ চাৰিকাষটো মানে বহুত ডাঙৰ ভেটি সেইবাবে চাগে বৰ ভেটি বুলি কয় বহুত ডাঙৰ ডাঙৰ গছ আছে আৰু এইফালে ইমান ধুনীয়া মুকলি পথাৰ এইফালে মূল নামঘৰ ভাগ সঁচাকৈ ইমান ধুনীয়া জেগা আপোনালোক আহিব পাৰে যোৰহাটৰ মালো ওচৰত আছে আপোনালোক আহিব পাৰে যোৰহাটৰসকলেতো গম পায়ে চাগে কোনডোখৰত আছে আৰু আহিছেও চাগে কিয়নো ইমান ধুনীয়া জেগা কোনো নহাকৈ থাকিব ন ইমান ধুনীয়া জেগা আকৌ ইয়াতে আছোঁ অলপ দেৰি আৰু দেখাম আপোনালোকক কি কি দেখাওঁ এইটো ভেটিটো ইমান মানে ইমান ধুনীয়া বতাহ মাৰি আছে বহুত ভাল লাগিছে ৰৈ এডোখৰতে আৰু ফটো চটো দুখনমানো মাৰি লওঁ এইফালে আমাৰ ৰাইজসকল অকণমান বহিছে এজনী আপা এজনী এনাই এয়া মা আৰু দে মানো এয়া আমাৰ পানী খাই আছে
আমি সারিও মানে গুটে ভেটিটো সারি রানটো ঘুরিলু এপাক বহুত ভাল লাগিলে বহুত ডাঙৰ ভেটি ব ভাগ লাগে আমা হেন এনাই বহুত ভাগ লাগিছে এনা কইটো ভাগ লাগিছে ভাগ লাগিছে হেকানে ঘুরিলু গা ককালবি ককালবি ঘুরিনো এবা এপাক ঘুরি এপাক ঘুরিলু আও বলু আও না গরে হেন বহুত ভাগ লাগিছে ককালবি খাসে এপা ভাগ লাগিছে নে ভাল আপাহনে ভাল লাগিছে কাৰণ ইমান ধুনীয়া পৰিৱেশ ঠাণ্ডা বহুত ধুনীয়া বতাহ বৈ আছে সেইটো কাৰণে হেনো বৰ ধুনীয়া লাগিছে এনা কিন্তু ভাগৰ লাগিছে কঁকাল বিষ আছে ছোৱালীজনীও আমনি কৰিব সোনকালে ইয়াৰ পৰা ওলাব লাগিব আৰু জেগা আছে চাবলৈ আৰু জেগা আছে চাবলৈ সেয়া দেখাম আপোনালোকক আমিও চামগৈ ভালকেনে চোৱা হোৱাই নাই মানে পাছফালটোহে আহিছোঁ নামঘৰৰ ফ্ৰণ্টৰ ভাগলৈ যোৱাই নাই আহি পেলাইনি ফ্ৰণ্টৰ ভাগে সোমালোহি ফ্ৰণ্টেদি সোমাই পেলাইনি পোনেই নামঘৰত শৰাই খন দিলোঁ দি পেলাইনি এইফালে পাছপিনেহে আহিছোঁ ভেটিটো বোলো এপাক ঘূৰি লওঁ তাৰপিছতে আগপিনে যাম আপোনালোককো দেখাম ভেটিভাগ বহুত ডাঙৰ হয় বৰভেটি কিবা কাৰণ আছে বৰভেটি হোৱা আপোনালোকক ক'ম বাৰু মই কাৰণটো জানিলে মানে এই ভেটিভাগ হোৱা কিবা কাৰণ আছে আপোনালোকক ক'ম মই ভালকেনে গম পালে কাৰোবাক সুধি মেলি ক'ম এই দলংখন এইটোপাৰে আছিলোঁ এতিয়া এইটোপাৰ পালোহি মই কৈছোঁ ন ভৰিকেইটা যেন কোনোবাই মোৰ জুয়ে কোৱাহে জ্বলাই দিছে তেনেকুৱা লাগিলে ইমানেই গৰম হৈছে দলংখন মোৰ এতিয়াও ভকভকাইছে ভৰিকেইটা দৌৰিহে আহিছোঁ এই থানখনৰ পৰিৱেশটো সঁচাকৈ বহুত ধুনীয়া বহুত ভাল লাগিলে এতিয়া যাওঁগৈ আৰু চাওকচোন মোৰ বেকগ্ৰাউণ্ডটো কিমান ধুনীয়া হৈ আছে সেউজীয়া গোটেইখন ইমান পৰিছে ৰ'দ পৰি আছে যে গোটেইখন বেলেগ গৰম এতিয়াহে ভাল লাগিছে অলপ যাওঁগৈ আৰু এতিয়া দিলে যাওঁগৈ আৰু আমি এতিয়া ইয়াৰ পৰা ওলাইছোঁ ইমানেই গৰম গৈছোঁ ন আজি বহুত গৰম হ'ল পুৰা ঠাণ্ডা বাৰত আহিলে মানে বৰষুণ চৰষুণ বাৰত আহিলে বহুত ধুনীয়া লাগিব চাগে আজি মানে আমি বেছি গৰম পালোঁ আৰু ছোৱালীজনী যে লৈ আহিছোঁ তাইতো বেছি এতিয়া তাইও মানে বহুত গৰম পালে আহিছোঁ আৰু চবৰে অৱস্থা বেয়া বেছিকৈ আমাৰ জিমনীজনী অৱস্থা বেয়া গোটেইজনী ঘামিজনী অৱস্থা বেয়া মানে তাকে এতিয়া গৈ থাকোঁ ঘৰলৈকে যামগৈ আৰু কিবা এটা খাই ল'মগৈ ভৰাই দিম যিহেতু খালী পেটে আহিছিলোঁ এতিয়া কিবা এটা খাই ল'মগৈ তাৰপিছত ঘৰলৈ যামগৈ ইমান ধুনীয়া বতাহ মাৰিছে হে এভৰিৱান এতিয়া আমি আহি আছোঁ পোৱাগৈ নাই আৰু পামগৈ ওচৰতে মানে থানৰ ওচৰতে আমাৰ মানে এনাই আমাৰ মাৰ ভনীয়েকক ভনীয়েক মাহীয়েকৰ ঘৰ মোৰ সৰু এনাই ঘৰ তাতে সোমাই যাম আহি আছোঁ তাতে তাত গৈ তাতে আকৌ লগ পাম আমাৰ এজনী জীমণি নিজৰ কামত ব্যস্ত ইয়াৰপৰা ৱাইফবোৰ উলিয়াই উলিয়াই ইখনৰ পিছত সিখন উলিয়াই উলিয়াই মুখত লৈ আছে তাই নিজৰ কাম নিজেই কৰি আহিছে আমি এতিয়া গৈ আছোঁ আৰু আকৌ তাত গৈ অকণমান ভিডিঅ' কৰিম চাগে আৰু তাত গৈ তেতিয়া লগ পাম হে এভৰিৱান এতিয়া আহি পেলাইনি আমাৰ মা মাহীকৰ ঘৰত সোমাইছোঁ মানে মোৰ সৰু এনাইকত সোমাইছোঁ আৰু এতিয়া চাহ খাই আছোঁ আহি পেলাইনি মানে ওচৰতে আছিলে ঘৰটো যিহেতু ইয়াতো অকণমান সোমাবলৈ যাওঁ এনেই অহা নহয়েই এয়া চাহ খাই আছোঁ আৰু এইফালে টিকলি আমাৰ দে মানুহ বহুত দুষ্টামি কৰি আছে ইয়াত আহিও আৰু এইফালে লাজ কৰিছে তাই চাহ খাই লওঁ তেন্তে এতিয়া আমাৰ হৰণীয়াহঁতৰ ঘৰৰ পৰা ওলালোঁ আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোক বৰভেটিলৈ কোন কোন গৈছে যোৰহাটৰ কমেণ্ট কৰি জনাব বাই বাই